হাই এভৰিৱান। তো আমি এতিয়া বৰ্তমান আছোঁ কাৰ্বি আংলং ডিষ্ট্ৰিক্ট খৰিয়া পাহাৰ কাৰ্বি পাহাৰত আছোঁ। এতিয়া আমি যাব লৈছোঁ খিমিলাংচু ৱাটাৰফল। তো আমি ইয়াত জাষ্ট বাইকটো পাৰ্কিং কৰিলোঁ। এতিয়া আমি গৈ আছোঁ বৰ্তমান খিমিলাংচু পাহাৰত ৱাটাৰফল। মানে ভালকৈ বনাব লাগে, ল'ৰাবিলাক নাজানে। আপোনালোকে এতিয়া চাই থাকক ভিডিঅ'টো, আৰু একদম মজা হৈ থাকিব। একদম ক'ত আহিছোঁ আমি, জংঘলে সোমাই গৈ আছোঁ। চাই ল'ব কাৰ্বি পাহাৰ, কাৰ্বি আংলং আছোঁ বৰ্তমান, কাৰ্বি আংলং ডিষ্ট্ৰিক্ট। ক'ত সোমাবলগীয়া আছে আমাৰ ব্লগ বনাবৰ কাৰণে। অতি সুন্দৰ কষ্ট, মানে যাবলৈ অলপ কষ্ট বাৰু, একো নাই, যাওঁ চাই আহোঁ। আমাৰ আগফালে আছে এজন বিকাশ দা এণ্ড ভাইটি দা, মৰমতে ভাইটি দা বুলি মাতো। আগৰবাৰ আহিছিলোঁ, তেখেতে মোক দেওপানী, গৰম পানী মোক গোটেইখিনি ফুৰালে আগৰবাৰ আহোঁতে। এবাৰো আহিছোঁ, ভাইটি দা আকৌ খিমিলাংচু পাহাৰলৈ লৈ গৈছে। কয়লামাটি পাহাৰ, বৰ্তমান কয়লামাটিত আছোঁ, এতিয়া খিমিলাংচুলৈ গৈ আছোঁ। আৰু চাংকেন খিমিলাংচু ৱাটাৰফল। যদি আমি অসমীয়াত কওঁ তো অসম জান বুলি নাম আছে এনেকুৱা ৰাস্তা। মজা একদম, ট্ৰাইবেল মজা লাগিছে। পাথৰ চাব পাৰে, ইমান ডাঙৰ পাথৰ আছে, বহুত বিশাল পাথৰ। আৰু অতি সুন্দৰ। চাওক, আমি দৌৰি যাবলগীয়া হৈছে, এনেকুৱা অৱস্থা। তই লাহে গ'লে আমি উঠিব নোৱাৰোঁ পাহাৰত, দৌৰি গৈছোঁ। আৰু উঠি গৈ থাকিব লাগিব, মজা। এইফালে কোনোবা ৰিটাৰ্ণ হৈছে, যাব পৰা নাই, উকিয়াই গৈ আছে। বহুত বিশাল পাথৰ, কিন্তু বহুত বিশাল পাথৰ গৈ আছোঁ। গৈ আছোঁ ইফালে পৰি গ'লে তলত একেবাৰে পাগছ ওপৰতে, বহুত পাগছ একদম চাৰিওফালে ঘেৰি থৈছে পাগছে, মজা লাগিছে। পাগছ গোটেইখিনি গ'লোহে, ভাগৰ লাগিছে, খোজকাঢ়ি ভাগৰ লাগিছে। চাই লওক খিমিলাংচু ৱাটাৰফল, অসমীয়াত অসম জান বুলি কয়। কাৰ্বি লেংগুৱেজত খিমিলাংচু, অসমীয়াত অসম জান ৱাটাৰফলছ। গৈ আছোঁ, হেলমেটটো ভালে কৰিলোঁ পিন্ধিলোঁ, ছেফটিৰ কাৰণে ভাল হ'ব। হেলমেটটো ভালে, ওপৰৰ পৰা কিবা বাছ পৰিলে বাচি যাম আৰু। ডাঙৰ, ইমান ডাঙৰ পথৰ প্ৰথমৰ পৰা দেখিছোঁ, ইমান ডাঙৰ পথৰ, বহুত ডাঙৰ পথৰ আছে। কিন্তু পথৰ ওপৰত হৈ যাব লাগে। ভিতৰত দোকান এখনো বনাই থৈছে, কিন্তু আজি গুড ফ্ৰাইডেৰ কাৰণে বন্ধ। চব আপুনি ইয়াত চানা যি আপুনি যি খাবলৈ বিচাৰে সেইকেইটা পাব। ইয়াত আহিলে টেনশ্যন নাই। আমি ৱাটাৰফলটো পাই আছোঁ বৰ্তমান, ওচৰত
কাষ চাপি আছোঁ। ৰাস্তাও ডেঞ্জাৰ, একদম মানে চেফটিত যাব লাগিব পুৰা, কিবা হ'লে হাত ভৰি গ'ল আৰু। পাইছোঁ এই ৱাটাৰফল। খিমীয়াংছু ৱাটাৰফল, অসমজান ৱাটাৰফল। পাইছোঁহি। পালোহি অসমজান ৱাটাৰফল। কাৰ্বিত খিমীয়াংছু বুলি কয়, কাৰ্বি লেংগুৱেজত খিমীয়াংছু। মজা লাগিছে। কেনেকৈ লাগিছে আপোনালোকে এটা আহি? একদম বঢ়িয়া। আপোনাক হা আৰু ওপৰত আছে, আৰু যাম ন? অ'কে, অতি সুন্দৰ দৃশ্য। অতি সুন্দৰ মানে সুন্দৰ, অতিতকৈ সুন্দৰ। য়েছ, ঠাণ্ডা পানী। একদম মিঠা পানী, একদম মিঠা। ইয়াত পাগল হৈ গৈছে, একো নাই আৰু। একদম কাৰ্বিলঙত আহি কিনে একদম ইমান ভিতৰত, যখন আমি 3 কিলোমিটাৰ খোজকাঢ়িছোঁ। অসমজান, অসমীয়াত কয় অসমজান। কাৰ্বি লেংগুৱেজত আপোনাৰ খিমজাং। গধূলি ৱাটাৰফল আছে, চালোঁ। আকৌ ৱাটাৰফলৰ ওপৰত যাওঁ, চেষ্টা কৰিছোঁ। ইমান দূৰ ৰাস্তা ভাড়া কৰিছে। আহক, মোৰ লগতে আহক। পাৰ কৰিলোঁ আৰু এবাৰ আছে। আপুনি আহিব পাৰিব নাই? আৰু ওপৰত যাব লাগিব। ৱাটাৰফল এটা আছে, পানী পৰি আছে, ঝৰ্ণা হাবি কয়লামাটি পাহাৰৰ ওপৰত। পাহাৰ
এই পচলি আমি এতিয়া আহি পেলাই একদম টপত ৰাস্তাৰ ওপৰত আৰু এটা ৰাস্তা নাই Yes. Bota. É copo. Olha aí, olha. আমি ইয়াতে পালোহি এতিয়া টপত একদম টপত তাত অলপ সৰুকৈ আছে তলত অলপ ডাঙৰকৈ আছে ইয়াৰ ওপৰত আপুনি যাবলৈ ৰাস্তা নাই ইয়াৰ ওপৰত আৰু এটা আছে বেলেগ ফালেদি যায় এইটো বহুত দূৰ হয় বোলে পূৰা ঘূৰি ঘূৰি যাব লাগে একদম মজা বুলিছে ন কাৰ্বি আংলং জেগাই মজা একদম ঝৰ্ণা ঝৰ্ণা আমাৰ এইফালে ঘূৰি আছে ভাগৰি গ'লে এফালে টোপনি লাগি আছে বোলে শুবলৈ মন গৈ আছে এটা যিকোনো নহওক একদম মজা লাগিছে দেই একদম টপত আহিছোঁ আপুনি চাই ল'ব পাৰে যাওঁতেতো আৰু আছেই পাহাৰ উঠিবলৈ থেংক ইউ ছ' মাছ যে আপোনালোকে ভিডিঅ' চাই কিনে ইমান যদি ভাল পাইছে কমেণ্ট কৰি জনাব ভাল লাগিছে যদি তেতিয়াহে মই নেক্সট বেলেগ ঠাইত যাব পাৰিম আপোনালোকৰ কাৰণে ভিডিঅ' বনাবলৈ চ' থেংক ইউ ছ' মাছ এভৰিৱান